Hey guys, welcome back to my YouTube channel. মই Tazmira নতুন এটা টেষ্টি চিকেন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহি গ'লোঁ। আশা কৰিছোঁ আপোনালোক সকলোবোৰ ভালে আছে আৰু ময়ো পিছে বহুত ভালে আছোঁ। এনেকুৱা টেষ্টি আৰু ইয়াম্মি ৰেচিপি আহকচোন কেনেকৈ বনাইছোঁ আপোনালোকক দেখাওঁ। কি লৈ বনাইছোঁ সকলোবোৰ দেখাওঁ। আপোনালোকে ভিডিঅ'টো চাই যাব স্কিপ নকৰাকৈ। এইফালে লৈ লৈছোঁ চিকেন পুৰা আধা কিলো চিকেন পুৰা ধুই ধাই ৰেডি কৰি লৈছোঁ। চিকেনৰ পৰা এটা একদম টেষ্টি চিকেন টাৰ্কা ৰেচিপি বনাম। চ' আহকচোন কেনেকৈ বনাওঁ নিউ তৰিকাত আপোনালোকক দেখাওঁ। চ' এইফালে লৈ লৈছোঁ ফুলকবি এনেকৈ কাটি, এইফালে আলু লৈ লৈছোঁ 4টামান এনেকৈ ডখৰকৈ টুকুৰাকৈ কাটি, দেখিছে নহয়। চ' এইফালে লৈ লৈছোঁ কেপচিকাম, যিটো কেপচিকাম দুটা লৈছোঁ একদম ডখৰকৈ কাটি, আৰু ফুলকবি লৈছোঁ এটা। এইফালে লৈছোঁ জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, নিমখ আৰু হালধি জোখ অনুসৰি। তো এইফালে লৈছোঁ পিঁয়াজ আৰু আদা নহৰু পেষ্ট। চ' আহক এইখিনি ৰেচিপিৰে একদম ধুনীয়াকৈ এটা টেষ্টি চিকেন ৰেচিপি বনাম আহক। চ' ইয়াত কেৰাহী বহাই দিলোঁ। এতিয়া ধুনীয়াকৈ কেৰাহীখন পাতি ল'লোঁ। কেৰাহীত তেল দি ল'লোঁ। দি পিনে এতিয়া ফুলকবিকেইডোখৰ প্ৰথমে ভাজি লওঁ। ফুলকবিকেইডোখৰ একদম হালধি নিমখ নিদিয়াকৈ এনেই ভাজি লৈছোঁ। অকণমান ভাজি ল'ম, খুব বেছি নাভাজোঁ, মানে অকণমান আৰু কম চিমত ভাজি ল'ম। যিহেতু ফুলকবিকেইডোখৰ মই ভাজা হৈ গৈছে, চ' খুব বেছি ভজা নাই, মই অলপ ভাজি পিনে তুলি ল'লোঁ। এতিয়া ইয়াতে আকৌ কি ভাজিম জানেনে? এইকেইডোখৰ তুলি ল'লোঁ ফুলকবিকেইডোখৰ। এতিয়া যিখিনি কেপচিকাম এইখিনি অলপমান ভাজি লওঁ। ধুনীয়াকৈ ভাজি লৈছোঁ, একদম পটাপট ভাজি লৈছোঁ। আৰু কেপচিকামকেইডোখৰো দিছে ন, যিহেতু অকণমান সিজিবলৈ লিখীয়া ধৰিলে, তো এইখিনিও ইয়াতে তুলি ল'লোঁ। তুলি পিনে এতিয়া নেক্সট প্ৰচেছটো কি কৰিম, বাটাৰ। তো এই তেলখিনিতে বাটাৰ অলপমান দি দিলোঁ, দি পিনে অলপমান মিক্স কৰি দিলোঁ। বেছি তেল নিদিলোঁ, এইখিনিতে বনাম। এতিয়া ধুনীয়াকৈ পিঁয়াজ আৰু নহৰু আদাখিনি দি দিলোঁ ইয়াতে। দি পিনে এতিয়া অকণমান ভাজিম, কম চিমত ৰাখিব পিঁয়াজখিনি ভাজিবলৈ, যিহেতু তেল বেছি নাই দিয়া আৰু বাটাৰ দিছোঁ। তাতে অকণমানকৈ ধুনীয়াকৈ মজাই একদম ৰঙা কৰি ল'ম পিঁয়াজখিনি। নেক্সট প্ৰচেছটো কৰোঁ। এতিয়া চিকেন আধা কিলো, এইটো চয়া চচটো ইয়াতে অলপমান দি দিছোঁ। চয়া চচ দি পিনে অলপমান মেৰিনেট কৰি দিম। মেৰিনেট কৰি এনেকৈ মিলাই দিম। আৰু তাৰ পিছতে নেক্সট কি দিম জানেনে ইয়াৰ লগত? চ' এইখিনি ধুনীয়াকৈ মেৰিনেট কৰি দিছোঁ, একদম ধুনীয়াকৈ মেৰিনেট কৰি দিলোঁ। এতিয়া ইয়াতে দিম কি জানেনে, ভিনেগাৰ খুব বেছি নাই দিয়া, একদম 2 চামুচ ভিনেগাৰ ইয়াতে দি পিনে এইখিনি এতিয়া ৰাখি দিম। তাৰপিছত নেক্সট প্ৰচেছটো কি কৰিম জানেনে? পিঁয়াজখিনি ৰঙা হোৱাৰ লগে লগে যিখিনি হালধি, জিৰা, ধনিয়া পাউডাৰ আৰু লগতে নিমখ সেইখিনি ইয়াতে দি দিলোঁ। দি পিনে এতিয়া পানী অকণমান দি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু তেলটো ফুটিবলৈ দিম। একদম ধুনীয়াকৈ মিক্স কৰি লৈছোঁ, দেখিছে নহয়, একদম তেলটো ফুটিবলৈ ধৰিছে লাহে লাহে। একদম ধুনীয়াকৈ, কিন্তু মই জলকীয়া গুড়ি নিদিওঁ। এতিয়া যিখিনি চিকেন এইখিনি দি দিলোঁ ইয়াতে। কেপচিকামখিনি যিখিনি ভাজি থৈছিলোঁ সেইখিনিও দি দিম। লগতে আলু দি দিম। এতিয়া আলুকেইডোখৰ যিকেইডোখৰ মই থৈছিলোঁ কাটি, এইকেইডোখৰো দি দিম। আৰু ফুলকবি যিকেইডোখৰ ভাজি থৈছিলোঁ সেইকেইডোখৰ লগতে দি দিম। দি পিনে গোটেইখিনি মিক্স কৰি ল'ম ধুনীয়াকৈ মিক্স কৰি ল'ব। ৰং জলকীয়া নিদিলেও একদম তৰকাৰী গ্ৰেভিকৈ ইমান ভাল লাগে চিকেনখিনি। চ' একদম ধুনীয়াকৈ মেৰিনেট কৰি ল'লোঁ, গোটেইখিনি মিক্স কৰি ল'লোঁ, দেখিছে ন। এতিয়া অকণমান দেৰি কাৰণে গাপ মাৰি দিম, একদম পানী নিদিয়াকৈ অকণমান দেৰি কাৰণে গাপ মাৰি দিম। এতিয়া ধুনীয়াকৈ ঢাকনাখন মাৰি দিছোঁ। দিয়াৰ পিছতে ঢাকনাখন অকণমান ভালকৈ মাৰি দিছোঁ। আৰু ঢাকনাখন অকণমান কেৰাহীখনৰ জোখৰ নহয়, এইটো কাৰণে অলপমান দিগদাৰ হয়। চ' সেইকাৰণে এতিয়া আকৌ অকণমান দেৰি কাৰণে ঢাকনাখন খুলি ইয়াতে এতিয়া কি কৰিম, পানী দি দিম, অকণমান পানী দি দিম, জান পানী অলপমান দি দিম। খুব বেছি নিদিব পানী। দি পিনে এইখিনি অকণমান মিক্স কৰি দিছোঁ, অকণমান জুবুৱলি মিলাই দিছোঁ। মিলাই পিনে ঢাকনাখন আকৌ মাৰি দিম। আৰু একদম কম চিমত বস্তুটো হ'বলৈ দিব, তেতিয়া বহুত টেষ্টি লাগে। চ' আকৌ খুলি চালোঁ, এতিয়া অলপমান লাহে লাহে হ'বলৈ ধৰিছে, দেখিছে নহয়, একদম ধুনীয়াকৈ লৰাই দিছোঁ। ফুলকবিবোৰ অকণমান সিজিবলৈ ধৰিছে। ধুনীয়াকৈ তৰকাৰীখিনি অকণমান লৰাই দিছোঁ। এতিয়া ঢাকনাখন মাৰি দিম।
ঢাকনাখন ধুনীয়াকৈ মাৰি দিছোঁ এতিয়া চ' অলৰেডি তৰকাৰী আমাৰ হ'বলৈ ধৰিলে একদম ধুনীয়াকৈ হৈ গ'ল চ' আপোনালোকক উলিয়াই পিনে দেখাই আছোঁ চ' আহক তেতিয়ালৈ উলিয়াই আপোনালোকক দেখাওঁ চ' গাইজ অলৰেডি মোৰ একদম টেষ্টি কুকুৰা গোচৰ একদম ৰেচিপি তৈয়াৰী হৈ গ'ল চিকেন ৰেচিপি চ' একদম টেষ্টি হৈছে আপোনালোকে এনেকৈ বনাই খাই চাব আৰু ঠাণ্ডা হৈ গ'লে খাই আৰু ভাল লাগিব তো কেনে লাগিলে মোৰ ৰেচিপিটো আপোনালোকে কমেণ্ট কৰি জনাব আৰু যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট দিব আৰু তলতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে আহিবলগীয়া সকলোবোৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে তো আজিলৈ বাই বাই টাটা তো আসসালামু আলাইকুম নমস্কাৰ